আপোনাৰ চেনিটাইজাৰ লোৱাটো জৰুৰী। ইয়াৰ ভিতৰত বস্তু এটা আছে, খুলি আছোঁ দেৰি নকৰাকৈ। এই হ'ল সেইটো বস্তুটো, চহা চাইড কৰি দিলোঁ। ভালকৈ চাই লওক এবাৰ এইটো বস্তু। দুটা চিম বাকচ বিল আছে, আৰু এই মেট্ৰিকত অহা কিছুমান প্ৰশ্ন, আৰু এইটো হ'ল মোবাইলৰ কেছ কভাৰ, আৰু এইটোৱে সেইটো বস্তুটো এইটো চাইড কৰি থৈ আছোঁ। পিছত কথা পাতিছোঁ মোবাইলটোৰ বিষয়ে। কি পাই চাই আছোঁ। এতিয়া কেবুল USB C টাইপ, ফাষ্ট চাৰ্জাৰ, 65 ফাষ্ট চাৰ্জাৰ, এইবিলাক হ'ল চাইড কৰি দিলোঁ আমি। এতিয়া হওক মোবাইলটো, তাৰপিছত বেগটো চাওক, ফ্ৰণ্ট আৰু ফিংগাৰপ্ৰিণ্ট আছে চাইডত। এতিয়া অন কৰি আছোঁ। এইটো হ'ল Realme NARZO 30 128 6GB। তো ভিডিঅ'টো যদি ভাল লাগে কমেণ্ট আৰু এটা শ্বেয়াৰ কৰি দিব, আৰু লগতে এই ভিডিঅ'টো বহুতো কথা নাপায় আৰু। ধন্যবাদ।